নমস্কাৰ, মই আজি আপোনালোকৰ মাজলৈ মিঠাতেল ব্যৱহাৰ নকৰাকৈ কেনেকৈনো কচুৰ এটি সুন্দৰ ৰেচিপি বনালোঁ তাৰে ভিডিঅ' এটি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। প্ৰথমতে মই কচুখিনি সুন্দৰকৈ ধুই লৈছোঁ আৰু কচুখিনি আপোনালোকে দেখিছে সৰু সৰু কচুটো হয় আৰু এই কচুটো খাবলৈ বহুত সোৱাদ হয়। যিসকলে খাই পাইছে তেওঁলোকে জানেই। আৰু তাৰ বাবে লৈছোঁ মই বিলাহী 4টা, নহৰু, পিঁয়াজ, আদা 2 চকল আৰু জলকীয়া লৈছোঁ কেইটামান। আৰু এইখিনি মই খুব ধুনীয়াকৈ কাটি লৈছোঁ বিলাহীখিনি আৰু নহৰু আদা পেষ্ট কৰি লৈছোঁ। লগতে পিঁয়াজো কাটি লৈছোঁ। তাৰপিছত মই ঢাকনি দি কচুখিনি ভালদৰে সিজিবলৈ দি আছোঁ আৰু তাৰে মাজে মাজে মই ঢাকনিখন আঁতৰাই দি ধুনীয়াকৈ লৰাই দি আকৌ ঢাকনি মাৰি দিছোঁ। তাৰপিছত অলপ সিজাৰ পিছত আদা নহৰুখিনি মই ইয়াত ঢালি দিছোঁ আৰু ইয়াতে মই সিজিবলৈ যিখিনি পানী ব্যৱহাৰ কৰিছোঁ সেইখিনি পানীতে মই কচুখিনি ঢালি দিছোঁ। মাত্ৰ কচুখিনি উতলা পানী দিছোঁ। আপোনালোকে ঠাণ্ডা পানীত দি নল'ব। আৰু এনেকৈ বনাই খালে বহুত ভাল লাগে আৰু আমাৰ ঘৰৰ আটাইৰে প্ৰিয় এই ৰেচিপিটো। লগতে কচু আঞ্জাখন খুব হেল্ডিও হয়। আৰু এতিয়া মই বিলাহীখিনি দিয়া নাই আৰু অলপ সিজাৰ পিছত বিলাহীখিনি ইয়াত দি ল'ম। আৰু এয়া মোৰ কচুখিনি সিজিবলৈ ধৰিছে আৰু তাৰপিছতে বিলাহীখিনি দি দিছোঁ। কচুৰ লগত বিলাহী দিলে খাবলৈ বহুত টেষ্টি হয় আৰু যিকোনো আইৰণযুক্ত খাদ্যৰ লগত টেঙা খালে খুবেই উপকাৰী হয়। আৰু এয়া আন্দাজমতে নিমখ দি লৈছোঁ। আজিকালি বৰষুণ যেতিয়া নপৰে তাৰ আগতে কচুখিনি এনেকৈ তুলি আনি খাব লাগে। কিন্তু আমাৰ ঘৰৰ ওচৰত এনেকুৱা কচু এইকেইটা দিন নাই। তাৰ বাবে আমাৰ বজাৰৰ পৰা কিনি আনিছিলোঁ। আৰু এইফালে মই আলু ভাজিও বনাই আছোঁ আৰু এইফালে বিলাহী বনাবলৈ ৰেডি কৰিছোঁ আৰু গৰৈ মাছেদি বনাম। ইয়াতে কচুখিনিতে মই আমাৰ ঘৰত গৰৈ মাছ অনাই আছিলে। গৰৈ মাছ অলপো দি দিম। আপোনালোকে চাই থাকিব ভিডিঅ'টি শেষলৈকে। সিজি উঠাৰ পিছত এনেকৈ মই পিটিকি ভাঙি দিছোঁ। আপোনালোকে মোৰ ৰেচিপি ভিডিঅ'টি চাই কেনে পাই জনাব আৰু লাইক কমেণ্ট কৰিব আৰু যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিছে আৰু ভিডিঅ'বোৰ চাই থাকে তেওঁলোকলৈ মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকে মন কৰিছেনে মই কচু ৰেচিপিত একেবাৰে তেল ব্যৱহাৰ কৰা নাই। এনেকৈও খাব পাৰে তেল নিদিয়াকৈ। আৰু হালধি দিয়া ভিডিঅ'টি লোৱা নহ'ল। এয়া দেখিছেনে বহুত ধুনীয়া হয়। কিন্তু মই ভিডিঅ'টো ৰাতি কৰিছোঁ বাবে লাইটৰ পোহৰত ইমান বেছি কালাৰ ধৰিব পৰা নাই। আৰু এয়া গৰৈ মাছ দিছোঁ অলপ। এতিয়া ভালদৰে লৰাই দিম আৰু খাবলৈ ইমানেই টেষ্টি হৈছিলে বহুত ভাল লাগে। গৰম ভাতৰ লগত এনেকৈ বনাই খাই চাবচোন। এয়া ইমান সুন্দৰ হৈছে চাওকচোন। বহুত ধুনীয়া টেষ্টি ৰেচিপি হয় এইখন আৰু খাবলৈ বহুত সোৱাদ। যিসকলে এবাৰ খাইছে তেওঁলোকে খাবই। আৰু এয়া দেখিছেনে মই একদম পূৰা পানীটো শুকাই লৈছোঁ আৰু এয়া মোৰ কচু ৰেচিপি ৰেডি। আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাই আজি ভিডিঅ'টি ইমানতে সামৰণি কৰিছোঁ। ধন্যবাদ।